সেইটো জুতি পিনি পেলাই বন্দুক লৈ আছা কেনেকুৱা লাগিছে চাওক মই মৰা আগতে খাই বলো যদি এফালে প্ৰিয়মো আছে প্ৰিয়মকো ঘূৰি ফুৰিছে একদম আৰু ৰবিদাই একদিন সেইদিনা জুবিন দাক দাঙিলে সূৰ্যক দাঙিলে কঁকাল ঠিকে আছে কঁকাল মোৰ ঠিকে আছে জুবিনৰ ইমান উজন নাই নহয় ই পাতল তাৰপিছত আৰু এতিয়া মোৰ চিন্তা লাগি আছে সিহঁত তাক দাঙাৰ পাছত এতিয়া ষ্টেজত দীপলিনাৰ লগত উঠিছোঁ তাইক লাগিবলৈ নকলে হৈছে প্ৰাণ খুলি প্ৰাণৰে কথা পাতো আজি নতুনৰ শোভাযাত্ৰা বাৰ্তালাপে দি ভাৱৰ আদান প্ৰদান জ্ঞানৰ অকমান ভাৱৰ আদান প্ৰদান জ্ঞানৰ অকমান বাৰ্তালাপ কৰোঁ আজি।